কাপোৰৰ পৰা দাগ আঁতৰাবলৈ সাধাৰণতে দাগ আঁতৰোৱা স্প্ৰে গান ব্যৱহাৰ কৰা হিৰবিন্দু। পৰিষ্কাৰ কৰা ৰাহা বিন্ধি পদাৰ্থবোৰ স্প্ৰে গানৰ জাৰত ৰখা হিৰবিন্দু আৰু দাগৰ ওপৰত উচ্চ চাপৰ হিৰবিন্ধি ডিভাইচৰ পৰা স্প্ৰে কৰা হিৰবিন্দু। স্প্ৰে গানটো উপযুক্ত পাৱাৰ চকেট এটাৰ সৈতে সংযোগ কৰক। স্প্ৰে গানত ৰখা জাৰটো খুলি হিৰবিন্ধি আই হিৰবিন্দু পৰিষ্কাৰ কৰা দ্ৰাৱকেৰে ভৰাই হিৰবিন্দু। জাৰটো টানকৈ বন্ধ কৰক যাতে স্প্ৰে গানৰ পৰা দ্ৰাৱকটো হিৰবিন্দু। স্প্ৰে গান ব্যৱহাৰ কৰা আৰম্ভ কৰাৰ আগতে নজলৰ ওপৰৰ পৰা সুৰক্ষামূলক প্লাষ্টিকৰ কলা টুপিটো আঁতৰাওক। দাগটোৰ বাহিৰৰ পৰা ভিতৰলৈ স্থানান্তৰ কৰি বৃত্তাকাৰ গতিত দ্ৰাৱক হিৰবিন্ধিৰ দাগটো আঁতৰ কৰক। যদি দাগটো পৰিষ্কাৰ কৰা হিৰবিন্দু ট্ৰিগাৰটো মুকলি কৰাৰ হিৰবিন্দু স্প্ৰে গানৰ পৰা চলভেণ্ট স্প্ৰে ওলাই অহা বন্ধ কৰক। বন্দুকটো অফ কৰিবলৈ চুইচ অফ কৰক।